এই মুহূৰ্তত মই আছোঁ গহপুৰৰ দক্ষিণ অঞ্চলৰ ৰাওনা মুখত এই অঞ্চলটোৰ যিসকল স্থানীয় লোক আছে এই স্থানীয় লোকসকলৰ যি স্বাস্থ্য এই স্বাস্থ্যৰ উন্নতিৰ কাৰণে ইয়াত এটা স্বাস্থ্য শিবিৰ আয়োজন কৰা হৈছে পোনপটীয়া কেমেৰা সহযোগী নিবি আছে সমূৰ্ণ পৰিৱেশ দেখাব এয়া হৈছে গহপুৰৰ ৰাওনা মুখৰ পৰিৱেশ আৰু গণেশ কুটুম মেম'ৰিয়েল পলিটিকনিক পলিক্লিনিক আৰু কুটুম চাৰ্ভিছ ষ্টেচন পেট্ৰল পাম্পৰ উদ্যোগত টি এম পি কে এম এম কে টি এম এম কেৰ উদ্যোগত এই যি স্বাস্থ্য শিবিৰ সেয়া আয়োজন কৰা হৈছে আমি এন টি টুৱেণ্টি ফ'ৰ দশলক দেখুৱাইছোঁ ইয়াৰ গহপুৰৰ ৰাওনা মুখৰ পৰিৱেশ আৰু প্ৰায় দুহেজাৰো অধিক লোক ইয়াত সমবেত হৈছে আৰু কেইবাগৰাকীও গুৱাহাটীৰ পৰাই হওক বা তেজপুৰৰ পৰা কেইবাগৰাকীও বিশেষ বিশেষজ্ঞ চিকিৎসক আহিছে আৰু এই সম্পূৰ্ণ অঞ্চলটোৰ যিসকল স্থানীয় লোক আছে সম্পূৰ্ণভাৱে তেওঁলোকক চিকিৎসা প্ৰদান কৰা পৰিলক্ষিত হৈছে আমি এন টি টুৱেণ্টি ফ'ৰ দশলক দেখুৱাইছোঁ ইয়াৰ গহপুৰৰ ৰাওণামুখৰ পৰা আৰু একাংশ স্থানীয় লোক আছে আমি তেওঁলোকৰ কথা চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ পোনে পোনে আহিছোঁ অত্যন্ত এটা গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে কি ক'ব বিচাৰিব প্ৰথমতে এন ডি টুৱেণ্টি ফ'ৰক আমি ধন্যবাদ জনাইছোঁ বিশেষভাৱে ইয়াতে ৰাৱণমুখ নামনি বিচ হাইস্কুলৰ কেলপথাৰত বৃহৎ এটা স্বাস্থ্য শিবিৰ ইয়াত ইয়াত চলি আছে বিনামূলীয়া স্বাস্থ্য শিবিৰ ইয়াত চলি আছে বিশেষকৈ গণেশ কুটুম মেমৰিয়েল পলিক্লিনিক আৰু কুটুম ছাৰ্ভিচ চেণ্টাৰ পেট্ৰল পাম্পৰ জৰিয়তে বিশেষ উদ্যোগত অদৌ অসম মিচিং মানে চিকিৎসক বিশেষজ্ঞ চিকিৎসকসকলক লগত লৈ ইয়াতে শিবিৰটো পাতিছে ইয়াতে টি এম পি কে এম এম কে টি এম এম কে আমাৰ জাতীয় সংগঠনবিলাক সহযোগিতা কৰিছোঁ বিশেষভাৱে আজি সেইটোৱে এটা লক্ষণীয় বিষয় যে আমাৰ মিচিং চিকিৎসক বিশেষজ্ঞ চিকিৎসকসকলে তেওঁলোকে একত্ৰিত হৈ একত্ৰিত কৰাই আজি ইয়াতে আমাৰ ভিতৰুৱা যিসকল পিছপৰা অঞ্চলৰ স্বাস্থ্যৰ প্ৰতি মানে অনীহা থকা বা বঞ্চিত হৈ থকা লোকসকলক তেওঁলোকে স্বাস্থ্যৰ ক্ষেত্ৰত মানে বিশেষ সুবিধা মানে প্ৰদান মানে সেৱা প্ৰদান কৰিছে গতিকে অনাগত সময়ত মানে তেওঁলোকৰ সেই উদ্যোগটোৱে আমাৰ বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত আমাৰ পিছপৰা অঞ্চলৰ আৰু তেওঁলোকৰ যি উদ্যোগ হৈছে গতিকে সেইটোৱে সম্পূৰ্ণ মানৱ বৰ প্ৰতি এটা দায়বদ্ধতা থকা দৰিদ্ৰৰ প্ৰতি দায়বদ্ধতা থকাৰ সেইটো এটা সূচাইছে গতিকে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ গতিকে অনাগত সময়তো তেওঁলোকে যাতে এনেধৰণে মানে সুন্দৰ পদক্ষেপবোৰ স্বাস্থ্যৰ প্ৰতি থকা যি দায়বদ্ধতা এই পদক্ষেপবিলাক যাতে গ্ৰহণ কৰি থাকে তাৰ কাৰণে তেওঁলোকক আমি দীৰ্ঘায় কামনা কৰিছোঁ আৰু ধন্যবাদ কামনা কৰিছোঁ মই পুনৰ দেখা পোৱাছোঁ এয়া হৈছে গহপুৰৰ ৰাওনা মুখৰ পৰিৱেশ আৰু গহপুৰৰ যি প্ৰাক্তন বিধায়ক গণেশ কুটুমৰ পুত্ৰ ডক্টৰ ডাক্তৰ শংগ কুটুম আছে আমি কিছুমান কথাবোৰ চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ পোনে মনে আহিছোঁ অত্যন্ত এক বৃহৎ পদক্ষেপ গুৰুত্বপূৰ্ণ পদক্ষেপ জাতিটোৰ উন্নতিৰ কাৰণে জাতিটোৰ স্বাস্থ্যৰ উন্নতিৰ কাৰণে এক ভাল পদক্ষেপ গ্ৰহণ কৰিছে কি ক'ব প্ৰথম ক'বলৈ কথা ক'বলৈ ক'বলৈ হেল্থ এণ্ড ৱেল্থ গতিকে স্বাস্থ্যই পৰম ধন গতিকে আমাৰ অতিকৈ পিছপৰা অঞ্চল সেই গহপুৰৰ মানে ৰহনামৰ অঞ্চলকে ধৰি ইয়াত বহুত বহুত জনসংখ্যাৰে বসতিপূৰ্ণ এটা অঞ্চল ইয়াত বিভিন্ন স্বাস্থ্যজনিত বহুত সমস্যা ইয়াত সন্মুখীন হৈ আছে বহুতৰে যিবিলাক ইয়াত বেমাৰ বা চিকিৎসাৰ সম্পৰ্কীয় যিবিলাক ইয়াত সমস্যা আছে সেইটো আমি গহপুৰত আমি বিচাৰি নাপাওঁ বা গহপুৰৰ পৰা যিটো ফেচিলিটি আমি যিটো ডক্টৰৰ আমি বিচাৰোঁ সেইটো আমি গহপুৰত আমি নাপাওঁ গতিকে লখিমপুৰ বা গুৱাহাটী ডিব্ৰুগড় যাবলগীয়া হয় গতিকে আমি সেই ডক্টৰসকলক যিখিনি আমাৰ ফ্ৰেণ্ড চাৰ্কলৰ ডক্তৰ আছে মিচিং জনজাতীয়সকলৰ অহাকালিলৈ আমাৰ মিচিং জন উত্তৰ অঞ্চলৰ যিটো অঞ্চলত আমাৰ মিচিং জনজাতীয়সকলৰ যিটো ডক্টৰ আছে গেট টুগেডাৰ আছে তাৰ প্ৰাক মুহূৰ্তত আমি এটা সামাজিক দায়িত্ববোধেৰে আমি সেই ভিতৰুৱা অঞ্চলত আমি হেল্থ এটা কেম্প পাতি স্বাস্থ্যজনিত যি যি হেৰি শিবিৰ আছে সেই শিবিৰ আমি আজি হেৰি কৰিছোঁ মুকলি কৰিছোঁ ইয়াত ষোল্লজন ডক্টৰ আমি আমন্ত্ৰণ কৰিছোঁ ইয়াত ছাপচ দুহেজাৰতকৈ অধিক হেৰি আহিছে পেচেণ্ট আহিছে বা মানুহ আহিছে সহযোগ কৰিছে গতিকে ইয়াৰ দ্বাৰা আমি ক'ব বিচাৰোঁ যে দুহেজাৰতকৈ অধিক মানুহ ইয়াত উপকৃত হ'ব আৰু ভৱিষ্যতে যিবিলাক ডক্টৰৰ লগত যি ফ্ৰেণ্ডশ্বিপ যিটো কমিউনিকেশ্যন সেই কমিউনিকেশ্যনটো লাগে কমিউনিকেশ্যনত কি বুলি কয় এইটো গঢ়ি গঢ়ি গোটাত সহায় কৰিব আৰু ভৱিষ্যতে যিটো ইয়াত চিকিৎসাৰ যিটো সম্পৰ্কীয় যি সমস্যা ডেভেলপমেণ্ট হয় তেখেতসকলৰ দিয়া পৰামৰ্শ ল'ব পাৰিব বুলি আমি আশা ৰাখোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত